বহিৰাজ্যত কাম কৰিবলৈ যোৱা পুত্ৰ হঠাৎ নোহোৱা হ'ল। ঘৰখনত এতিয়া কান্দোনৰ ৰোল। পুত্ৰৰ নিধৰ দেহ ঘৰলৈ আনিবলৈ পিতৃ মাতৃৰ হাতত নাই ধন। অসহায় পিতৃ মাতৃয়ে কেৱল কান্দিছে। 11 মাহ পূৰ্বে বঙাইগাঁও জিলাৰ কোমৰপাৰাৰ এই ঘৰখনৰ পৰা কৰ্মৰ সন্ধানত ওলাই গৈছিল তপন চৌধুৰী। আৰ্থিক সংকটৰ বাবে কৰ্ণাটকৰ মাংগালোৰৰ এটা ব্যক্তিগত প্ৰতিষ্ঠানত কৰ্মৰত আছিল যুৱকজন। কিন্তু দেওবাৰে নিশা এটা পথ দুৰ্ঘটনাত মাংগালোৰতে মৃত্যু হ'ল তপনৰ। পুত্ৰৰ মৃত্যুৰ খবৰ লাভ কৰাৰ পিছতেই ঘৰখনত এতিয়া কেৱল কান্দোনৰ ৰোল। মাংগালোৰৰ এখন চিকিৎসালয়তে যুৱকজনৰ মৃতদেহটো আছে, কিন্তু পুত্ৰৰ মৃতদেহ আনিবলৈ অপৰাগ পিতৃ মাতৃ। তাৰমানে কি হোৱা মানে মোৰ কোৱা হিচাপততো মই তাৰ নিজে দেখা নাই, হেৰি কৰা নাই। উমি কৈছে যে বাহিৰত ওলাইছে, সেই বাহিৰত ওলাওঁতে এলা গাড়ী মানে দুইজন না তিনিজন আছিল বোলে, তে দুইজন না একজনক পাৰ হৈছে। পাৰ হোৱাতে ইফালে গাড়ী আহিব লাগছে, উমি বোলে কৈছে তই থাক ৰ অলপ সময়, তই অলপ সময় থাক, গাড়ীখন পাছ হ'বা দে। ইয়াৰ ভাবিছে বোলে পাৰিম, সেই বুলি আহিছে। আহোঁতে বোলে ছিটকিয়াই দিছে না কি কৰিছে গাড়ী। যি 11 মাহ 12 মাহ হ'ল ল'ৰাটো তাৰমানে বাংলাৰ কাম কৰিব যোৱাৰ পিছত, অভাৱী ঘৰৰ ল'ৰা, দুখীয়া বোলে, তাত যাই যিটো দুৰ্ঘটনা হয় আজি তেওঁৰ মানে মৃত্যু হ'ল। কিন্তু মৃত্যু হোৱাৰ পিছত এতিয়া ডেড বডি অনাৰ কাৰণে এই পৰিয়ালৰ সামৰ্থ্য নাই। গতিকে মই এই আপোনালোকৰ জৰিয়তে বিভিন্ন অঞ্চলৰ ৰাইজ তথা প্ৰশাসন, বঙাইগাঁও জিলা প্ৰশাসন, আমাৰ বিধায়ক মহাশয় আছে, মই আহ্বান জনাম যাতে এওঁলোকৰ এই সমস্যাটো মানে এওঁলোকৰ ল'ৰাটোৰ ডেড বডিটো যাতে কিবাকে হ'লেও মানে ঘৰত লৈ আহিব পাৰে, তাৰ যাতে ব্যৱস্থাখিনি আগবঢ়াই দিয়ে, এইখিনি মই অনুৰোধ জনাওঁ। পুত্ৰৰ মৃতদেহ বহিৰাজ্যৰ পৰা কঢ়িয়াই আনিবলৈ অপৰাগ পৰিয়ালে বিচাৰিছে সহায় ভিক্ষা। শেষবাৰৰ বাবে পুত্ৰৰ মুখখন চাবলৈ ব্যাকুল হৈ পৰিছে মাতৃ। বঙাইগাঁৱৰ পৰা উত্তম কুমাৰ বৰ্মনৰ ৰিপৰ্ট, টাইম। প্ৰতিটো ৰাজনৈতিক দলে বজাইছে নিৰ্বাচনী ৰণতংকা। বিজেপিৰ নিৰ্বাচনী ইস্তাহাৰত জনতাৰ বাবে আছে কি? কংগ্ৰেছৰ বিৰোধীয়ে জনতাক দিছে কি প্ৰতিশ্ৰুতি? AIUDF ফেক্টৰ হ'ব নেকি এইবাৰৰ নিৰ্বাচনত? প্ৰতিটো দলৰ প্ৰতিনিধিয়ে জনতাক ক'ব তেওঁলোকৰ প্ৰতিশ্ৰুতিৰ কথা। ষ্টাৰ চিমেণ্ট 24ত চৰকাৰ কাৰ? পাৱাৰ্ড বাই ডাটা মিছন।